সামগুৰিত পৰিয়ালবাদক নৈশ্চাত জনতাৰ, বঙাইগাঁৱত পৰিয়ালবাদক বিপুল আদৰণি, সামগুৰিত খহিল ৰকিবুল হুছেইনৰ 24 বছৰীয়া দুৰ্গ, পুত্ৰৰ জৰিয়তেও ৰক্ষা কৰিব নোৱাৰিলে দুৰ্গ, বঙাইগাঁৱত একে ঘৰতে সাংসদ আৰু বিধায়ক, ৰাজ্যৰ 5টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ গোটেইকেইটাতে জয়ী হয় বিজেপি নেতৃত্বৰ NDA প্ৰাৰ্থী, বিহালী থলাই সামগুৰিত বিজেপি প্ৰাৰ্থী জয়ী হোৱাৰ বিপৰীতে বঙাইগাঁৱত অসম গণ পৰিষদ আৰু ছিডলিত UPPLৰ প্ৰাৰ্থী জয়ী হয়। কিন্তু ইয়াৰে সামগুৰি আৰু বঙাইগাঁও সমষ্টিৰ নিৰ্বাচনক লৈ সকলোৰে মাজত উত্থাপন হৈছে এটা প্ৰশ্ন, কাৰণ সামগুৰি সমষ্টিত অৱসান ঘটিল পৰিয়ালবাদৰ ৰাজনীতি, ইয়াৰ বিপৰীতে বঙাইগাঁৱত আৰম্ভণি ঘটোৱা হ'ল পৰিয়ালবাদৰ ৰাজনীতি। 2001 চনৰ পৰা সামগুৰি সমষ্টিটো কংগ্ৰেছৰ ৰকিবুল হুছেইনৰ দখলত আছিল। যোৱা লোকসভা নিৰ্বাচনত তেওঁ ধুবুৰীৰ সাংসদ হিচাপে জয়ী হোৱাৰ পাছত সামগুৰিত উপনিৰ্বাচন অনুষ্ঠিত কৰিব লগা হয়। সাংসদ হিচাপে জয়ী হোৱাৰ পাছৰ পৰাই পুত্ৰ তানজিল হুছেইনক প্ৰাৰ্থিত্ব দিবলৈ উঠি পৰি লাগিছিল ৰকিবুল হুছেইন। কংগ্ৰেছ হাইকমাণ্ডাৰে ঘনিষ্ঠতাৰ সূত্ৰে পুত্ৰক প্ৰাৰ্থিত্ব দিয়াইও জয়ী কৰাব নোৱাৰিলে ৰকিবুল হুছেইনে। ধুবুৰীত তদানীন্তন সাংসদ তথা AYDFৰ মুৰব্বী বদৰুদ্দিন আজমলক 10,12,474 ভোটৰ ব্যৱধানত পৰাস্ত কৰি সৰ্বাধিক ভোটত জয়ৰ অভিলেখ গঢ়া ৰকিবুল হুছেইনে পুত্ৰক কিন্তু জয়ী কৰাব নোৱাৰিলে। বিজেপিৰ দীপলু ৰঞ্জন শৰ্মাৰ ওচৰত তানজিল হুছেইন 24,501 ভোটত পৰাস্ত হয়। বিজেপি প্ৰাৰ্থীগৰাকীয়ে 81,321 ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে লাভ কৰে 56,820 ভোট। এক বৃহৎ ব্যৱধানত তানজিল হুছেইন পৰাস্ত হোৱা মানে পিতৃ ৰকিবুল হুছেইনৰ পৰাজয়। সামগুৰি মানেই বুজা গৈছিল ৰকিবুল হুছেইনৰ দুৰ্গ। তেওঁৰ প্ৰয়াত পিতৃ নুৰুল হুছেইন এই সমষ্টিৰ বিধায়ক আছিল। 1983 চনৰ অবৈধ নিৰ্বাচনত প্ৰয়াত নুৰুল হুছেইন সামগুৰি সমষ্টিৰ পৰা প্ৰথম বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। 1991 চনত নুৰুল হুছেইন এই সমষ্টিটোৰ পৰা পুনৰ জয়ী হয়। সেইবাৰ তেওঁ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ মন্ত্ৰীসভাত সমবায় বিভাগৰ ৰাজ্যিক মন্ত্ৰীৰ পদো লাভ কৰিছিল। 1991 চনৰ 30 জুনৰ পৰা 1996 চনৰ 22 এপ্ৰিললৈকে মন্ত্ৰী হৈ আছিল নুৰুল হুছেইন। পিতৃৰ হাতত ধৰিয়েই ৰকিবুল হুছেইনে ৰাজনীতিত প্ৰৱেশ কৰিছিল। 2001 চনৰ বিধানসভা নিৰ্বাচনত সামগুৰিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে ৰকিবুল হুছেইন জয়ী হয়। সামগুৰিত যোৱা 24 বছৰীয়া পৰিয়ালবাদৰ দুৰ্গ অক্ষত ৰখাৰ বাবে পুত্ৰৰ জৰিয়তে তেওঁ চেষ্টা কৰিছিল যদিও জনতাই তাত ঢালিলে চেঁচা পানী। সামগুৰিত খহি পৰিল ৰকিবুল হুছেইনৰ পৰিয়ালবাদৰ দুৰ্গ। সেই দুৰ্গত শনিবাৰৰ পৰা ফুলিল পদুম। ইফালে বঙাইগাঁও সমষ্টিটো 1985 চনৰ পৰা অসম গণ পৰিষদৰ ফণীভূষণ চৌধুৰীৰ দখলতে আছিল। যোৱা লোকসভা নিৰ্বাচনত তেওঁ NDAৰ সমৰ্থিত অসম গণ পৰিষদৰ প্ৰাৰ্থী হিচাপে বৰপেটা সমষ্টিৰ পৰা জয়ী হয়, যাৰ বাবে বঙাইগাঁও সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত কৰিব লগা হয়। সমষ্টিটোত অসম গণ পৰিষদৰ প্ৰাৰ্থিত্বক লৈ তীব্ৰ বিদ্ৰোহ হৈছিল। সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীৰ প্ৰাৰ্থিত্বক লৈ দলত্যাগ কৰিছিল বঙাইগাঁও জিলা সমিতিৰ সভাপতি বিজয় সিংহ আৰু সম্পাদক শৈলেন্দ্ৰ চৰকাৰে। কিন্তু তাৰ পাছতো অসম গণ পৰিষদে প্ৰাৰ্থিত্ব দিয়ে দীপ্তিময়ী চৌধুৰীক। সাংসদ হোৱাৰ বাবে নিজা শক্তিৰে ফণীভূষণ চৌধুৰীয়ে পত্নীক দিয়াইছিল প্ৰাৰ্থিত্ব। এতিয়া সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী বিধায়ক হিচাপে নিৰ্বাচিত হ'ল। অৰ্থাৎ ফণীভূষণ চৌধুৰীৰ জৰিয়তে অসম গণ পৰিষদত বহু বছৰৰ মূৰত আৰম্ভ হ'ল পৰিয়ালবাদৰ ৰাজনীতি। বঙাইগাঁৱৰ জনতাই বিপুলভাৱে আদৰণি জনালে পৰিয়ালবাদৰ ৰাজনীতিক, কাৰণ দীপ্তিময়ী চৌধুৰী জয়ী হৈছে 35,164 ভোটত। দীপ্তিময়ী চৌধুৰীয়ে 74,734 ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছৰ ব্ৰজেনজিৎ সিংহই লাভ কৰে 39,570 ভোট। আনহাতে প্ৰাৰ্থিত্বৰ বিদ্ৰোহ কৰি অসম গণ পৰিষদ ত্যাগ কৰা নিৰ্দলীয় প্ৰাৰ্থী শৈলেন্দ্ৰ চৰকাৰে লাভ কৰে 13,381 ভোট। কিন্তু একে ঘৰতে সাংসদ আৰু বিধায়ক হোৱাৰ পাছত বঙাইগাঁওবাসীৰ উন্নয়ন কেনেকুৱা হয় সেয়াহে হ'ব চাবলগীয়া। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।